তেওঁলোকক এই আঘাত কৰিম, উদ্দেশ্যটো মোৰ কি কি হ'ব পাৰে উদ্দেশ্য? মই আজি ইমান বছৰ ধৰি আজি অসমীয়া ভাষাৰ লগত জড়িত, অসমীয়া সাহিত্যৰ লগত জড়িত, অসমীয়া জনজীৱনৰ লগত জড়িত, চুকাফাৰ ডাঙৰ কবিতা মই আজি দল কৰিম, সেই কবিতা পঢ়ক, কোনো পঢ়া নাই নেকি? সেই কবিতা পঢ়িছক, এতিয়া যদি দেখিলো চুকাফাৰ প্ৰতি মই কেই কিমান কবিতাৰ বাক্য লৈ যাওক, কবিতাৰ বৌদ্ধিক তেওঁলোকৰ ইউনিভাৰ্চিটিৰ অধ্যাপকৰ ওচৰত যাওঁ, তেওঁলোকৰ শিক্ষকসকলৰ ওচৰত যাওঁ, ডক্টৰ জীয়ান খনৰ ওচৰত যাওঁ, নীলিম কুমাৰ গোটেইখিনি কথা আমি বুজিলো। আপুনি যি ধৰণে বুজাবলৈ বিচাৰিছিলে, আপুনি কোৱা ধৰণে আপোনাৰ আপুনি ধৰি লৈছে যে সেয়া আপুনি যিখিনি বুজাব বিচাৰিছিলে সেইখিনি ৰাইজে বুজি পোৱা নাই, আপোনাৰ পাঠকে বুজি পোৱা নাই। কিন্তু এটা কথা, ক'ৰবাত আপোনাৰ বিফলতা নহয় নেকি? মই এই প্ৰশ্নটো আকৌ এবাৰ উঠিম, উত্থাপন কৰিম। আপুনি আকৌ লিখি ব্যাখ্যা দিবলগীয়া হৈছে, এগৰাকী কবি আকৌ নিজে নিজৰ কবিতাটোৰ ব্যাখ্যা দিবলগীয়া হৈছে, তাত আপুনি ক'ৰবাত ব্যাখ্যাটো দিব লগা নহয়, ব্যাখ্যা দিব লগা নাই, এইটো এটা দুৰ্ভাগ্য, এইটো এটা দুৰ্ভাগ্য। আৰু গোটেই কবিতাটোৰে, গোটেই কবিতাটোৰে এটা দুৰ্ভাগ্য, অসম মানে অসমীয়া কবিতা জগতৰে এটা দুৰ্ভাগ্য বুলি মই চিহ্নিত কৰিম। আৰু কি কয়, গতিকে এই কবিতাটো লৈ পেলাই যদি বৌদ্ধিক মহলত যদি আলোচনা কৰা হয়, সকলো বৌদ্ধিক মানুহবিলাকক যদি মতা হয়, ৰাজনৈতিক ব্যক্তিসকলক বাদ দি, তেতিয়াহ'লে কবিতাটো মানে প্ৰকৃত স্বৰূপ ওলালেহেঁতেন। মনোজ গগৈ, শেষত শেষত কি কয়? মনোজ গগৈ, মই বিদায় ল'ব লাগিব দুয়োগৰাকী অতিথিকে। মনোজ গগৈ, শেষত আপুনি কি কয়? বৌদ্ধিক সমাজত আলোচনা হোৱা হলে ভাল আছিলে বুলি কৈছে। আমি টাই আহোম জনগোষ্ঠী বা আমি টাই আহোম ছাত্ৰ সন্থা বা টাই আহোম যুৱ পৰিষদ, আমি বৌদ্ধিকভাৱে দুৰ্বল নেকি? টাই আহোম জনগোষ্ঠীটোত কোনো বৌদ্ধিকভাৱে বুজি পোৱা ব্যক্তি নাই নেকি? তেখেতে এই কথাটো বুজাব বিচাৰিছে নেকি? নীলিম কুমাৰে নিজৰ ভুল স্বীকাৰ কৰি কবিতাটো প্ৰকাশ কৰাৰ পিছতে তেখেতে কিয় ফেচবুকত বা হোৱাটছএপত আদিত ছচিয়েল মিডিয়াত কিয় তেখেতে ক্ষমা বিচাৰি কিনে আপডেট দিছিল? যদি উদ্দেশ্য প্ৰণোদিত নহয় কবিতাটো প্ৰকাশ পোৱা দুদিনৰ পিছতে কিয় তেখেতে সামাজিক মাধ্যমত নিজৰ ক্ষমা বিচাৰি কিনে আপডেট দিছিল? গতিকে আমি এটা কথা স্পষ্ট, আৰু বীৰ বিৰাংগনা আছিলে, সেইসকলক কিয় টানি নহ'ল? বা অসমীয়া যি শব্দ ভাণ্ডাৰ, অসমীয়া যি শব্দ ভাণ্ডাৰ, এই শব্দ ভাণ্ডাৰত হেণ্ডিমেন আৰু ড্ৰাইভাৰৰ বাহিৰে বেলেগ উপমা দিব পৰা শব্দ নাছিলে নেকি? তেখেতে ড্ৰাইভাৰ আৰু হেণ্ডিমেনকে কিয় বিচাৰি পালে? অসুস্থ চিঠিপাতখন কিয় বিচাৰি পালে? আৰু বেলেগ নাপালে নেকি সমাজখনক তেখেতে প্ৰতিষ্ঠা কৰিব পাৰে, বা সমাজখনৰ যি অচলাৱস্থা, এই অচলাৱস্থাক সঠিক দিশত আগুৱাই নিবৰ কাৰণে, তেখেতে বৌদ্ধিকভাৱে আগুৱাই নিবৰ কাৰণে আৰু শব্দ নেপালে নেকি, আৰু উপমা নেপালে নেকি? এটা কথা স্পষ্ট, এটা বিশেষ লবিয়ে টাই আহোম জনগোষ্ঠীটোক নিষেধ কৰাৰ কাৰণে উঠি পৰি লাগিছে, টাই আহোম জনগোষ্ঠীটোৰ ইতিহাসক বিকৃত কৰাৰ কাৰণে উঠি পৰি লাগিছে। বহুত সহ্য কৰিলোঁ, টাই আহোম জনগোষ্ঠীৰ সৰলতাক যদি দুৰ্বল বুলি ভাবি তেখেতলোকে এই ধৰণৰ কাৰুকাৰ্য কৰে, তেনেহ'লে সেইসকলক সাৱধান কৰি দিছে। আজি আপোনালোকৰ এই মাধ্যমৰ জৰিয়তে যিসকলে ভাবি আছে সেইসকলকো সাৱধান কৰি দিছোঁ, তুচ্ছ কাচিল্য বহুত হ'ল, টাই আহোম জনগোষ্ঠীটোক লৈ আপোনালোকৰ ভাগ্যৱান বহুত হ'ল, আৰু নহ'ব। আলোচনা হ'ব লাগে, আলোচনা যদি বৌদ্ধিক মহলত হয় তেতিয়াহ'লে এটা সাৰমৰ্ম তেওঁলোকে ভালদৰে বুজি পাব। এতিয়া তেওঁ যি কথা কৈছে মনোজ গগৈ ডাঙৰীয়াই, তেওঁ নিজৰ যুক্তিসংগত কথাখিনিয়ে কৈছে যে আচলতে আপুনি ভাবিছে নেকি ক'ৰবাত যে টাই আহোম যিহেতু আটাচুৰ পৰা আহিছে ক্ৰিটিচিজম সমালোচনা, তেওঁলোকৰ মাজত কোনো বৌদ্ধিক সমাজ, তেওঁলোকৰ সেই এটা পৰ্যায়ৰ মানুহ নাই বুলি আপুনি ক'ৰবাত তেওঁ এইখিনি যুক্তি দিছে, আপুনি নাই বুলি ভাবিছে নেকি? নাই বুলি হ'ব নাই, কেতিয়াও নাই বুলি হ'ব নাই আছে, কিন্তু বৌদ্ধিক ব্যাখ্যা হোৱা নাই, আলোচনা হোৱা নাই। কাৰণ কবিতাৰ যিহেতু গদাপাণি আৰু এইটো যিহেতু এটা ৰূপক, সেই ৰূপক বুলি আলোচনা হোৱা নাই, এইটো ৰূপক ব্যৱহাৰ কৰিছিলোঁ, এই ধৰণৰ আলোচনা হোৱা নাই। হেণ্ডিমেন আৰু ড্ৰাইভাৰ এটা যিটো মানে যিটো ব্যাখ্যা হ'ব লাগিছিলে তাৰ মানে প্ৰতি মই যিটো ৰূপক ব্যৱহাৰ কৰিছোঁ, হেণ্ডিমেন মানে এই হেণ্ডিমেনক বুজাম, এতিয়া অসমীয়া জাতি আপুনি হয়তো বেলেগ শব্দ ব্যৱহাৰ কৰিব পাৰিলেহেঁতেন, তেওঁ কৈছে মনোজ গগৈ ডাঙৰীয়া কৈছে। এইটো এটা প্ৰথম মানুহৰ জীৱনৰ জীৱন ধাৰণৰ এটা এই গোটেই ড্ৰাইভাৰ শ্ৰেণীটোক আমি অপমানক অপমান কৰা হ'ব যে যদি ড্ৰাইভাৰ শ্ৰেণীটো মানে অপমানিত এটা এই নেকি বৃত্তি নেকি, হেণ্ডিমেনটো অপমানিত এটা বৃত্তি হয় নেকি, এটা নিশ্চিত বৃত্তি নেকি যে মই সেই শব্দটো ব্যৱহাৰ কৰিব নোৱাৰোঁ? তেওঁ মই সেই এটা জনজীৱনৰ চালক হিচাপে মই প্ৰতীকাত্মক হিচাপে ব্যৱহাৰ কৰিছিলোঁ, সেইটো সেই ধৰণৰ কথাবোৰ মানে ব্যাখ্যা হোৱা নাই, সেইধৰণৰ কথাবোৰ ব্যাখ্যা নহয়তো মানে এই মই মোৰ ভুল হ'ব পাৰে যদি ব্যাখ্যা যদি তেওঁলোকৰ মাজলৈ মোৰ সেই বস্তুটো ব্যাখ্যা যোৱা নাই,
গতি সেই কথাটো তেওঁলোকে মই বুজাত ভুল কৰিছো, সেইটো মই তাৰ কাৰণে মই আজি স্পষ্টীকৰণ দিছো যে এইটো ভুল। যদি আপুনি ফেচবুক পষ্টত আপুনি লিখিছে যে আপুনি দুখিত বা আপুনি ক্ষমা বিচাৰিছে, আপুনি ফেচবুক পষ্টত সেইখিনি লিখিছে, আমি দেখুৱাইছো দৰ্শক। কিন্তু এতিয়া মই শেষত একেবাৰে শেষত মই নীলিম কুমাৰ ডাঙৰীয়া আপোনাক সুধিম যে আপোনাক যিগৰাকী ব্যক্তিক বহুজনে চা আদৰ্শ হিচাপে লয়, আপুনি যদি কৈ দিয়ে যে জাতীয়তাবাদ এতিয়া অসুস্থ, তেতিয়াহ'লে ক'ৰবাত আমাৰ যিসকলে আপোনাক আদৰ্শ হিচাপে লয় তেওঁলোকৰ ওপৰত ক'ৰবাত এটা প্ৰভাৱ পৰিব, এটা নেতিবাচক প্ৰভাৱ পৰিব বুলি আপুনি নাভাবেনে? আপুনি যেতিয়া এইষাৰ কথা কৈ দিয়ে তেতিয়া মই নহয় জাতীয়তাবাদ অসুস্থ মানে কিয় মানে কথাটো এই ধৰণে ক'ব খুজিছো, মই আমাৰ ইয়াত অসমীয়া জাতীয়তাবাদৰ আজি ভাষা ভাষাৰ ভাষাৰ বিপৰ্যয় হৈছে। আজি তাৰ নিচিনা কিছুমান তাৰ নিচিনা এটা বিল এখন এই নি পেলাই অসমীয়া জাতিক বিপন্ন অসমীয়া ভাষা ভাষাৰ জাতি বিপন্ন কৰি হৈছে, এইটো কাৰণে অসমীয়া জাতীয়তাবাদ জাতীয়তাবাদ নিশ্চিতভাৱে মানে আঘাতপ্ৰাপ্ত হৈ আছে বহুদিনৰ পৰা মানে এই হৈ আছে। সেই সময়ত সেই সময়ত মই লতা পানী আৰু নীলিম কুমাৰে নিজৰ কথাখিনি কৈছে আৰু যি অভিযোগৰ আঙুলি টোৱাইছে তাই অসম ছাত্ৰ সন্থাৰ তৰফৰ পৰা মনোজ গগৈ ডাঙৰীয়া সেইখিনি অভিযোগ তেওঁ উত্থাপন কৰিছে আৰু তেওঁ ইতিমধ্যে সকিয়নি দিছে কবিগৰাকী। কিন্তু এটা কথাই মঞ্চৰ পৰা কম যে এই ধৰণৰ বিতৰ্ক, যি ধৰণৰ বিতৰ্কৰ আচলতে আমাৰ জাতিটোক ভাগ ভাগ কৰে বা বিভক্ত কৰে, সেই ধৰণৰ বিতৰ্ক আমি স্বাভাৱিকতে আমি কোনেও কেতিয়াও নিবিচাৰোঁ। এটা চমু বাণিজ্যিক বিৰতিৰ সময় হৈছে।